গাইজ এয়া চাওক কি ধুনীয়া এটা 4 ইঞ্চৰ চাউণ্ড বক্স এই চাউণ্ড বক্সটো কমপ্লিটলি ৱেষ্ট মেটেৰিয়েলৰ পৰা বনোৱা হৈছে জানেনে তো এই চাউণ্ড বক্সটো মই আপোনালোকক বনাই দেখুৱাম তো তাৰ আগতে আপোনালোকক ইয়াৰ স্পেক্সখিনি মই আপোনালোকক দেখুৱাই দিওঁ চাওক ইয়াতে এটা 4 ইঞ্চৰ ফুল ৰেঞ্জৰ স্পীকাৰ আছে আৰু ইয়াতে এটা টুইটাৰ আছে ইয়াৰ যিটো সাউণ্ড কোৱালিটি বিশ্বাস কৰক আমেজিং প্ৰথমতে আমি স্পীকাৰটো বনাই লওঁ তাৰপিছত ইয়াৰ সাউণ্ড কোৱালিটি টেষ্ট কৰিম এইটো আছিলে মোৰ পুৰণা 3 ইঞ্চিৰ স্পীকাৰটো তো এইটোৱে আমি আপগ্ৰেড কৰিবলৈ গৈ আছোঁ সো ফাৰ্ষ্ট আমাৰ কাম হ'ব এইটো কমপ্লিটলি চিজ হা তো ইয়াতে পিছফালে এটা বিগ হোল এটা বনাব লাগিব যাতে আমি সেইটো ৰিমুভেবল হ'ব আৰু এইটো পিছফালৰ ঢাকনিখন আৰু এইটো পিছত কভাৰ কৰিম চাই থাকক তো প্ৰথমতে এই যিটো 3 ইঞ্চিৰ হোল আছে এই হোলটো ডাঙৰ কৰিব লাগিব আৰু তাৰ কাৰণে এনেকুৱা ধৰণৰ মই কাটাৰ ইউজ কৰিছোঁ সো দেখা পালে আপোনালোকে এতিয়া 4 ইঞ্চিৰ ইয়াতে হোল হৈ গ'ল আৰু টুইটাৰৰ কাৰণে এটা সৰু এটা সেই হিচাপত হোল কৰি ল'লোঁ আৰু ইয়াতে কিছুমান ফুটা আছে বা ফিনিচিং হোৱা নাই কিছুমান এনেকুৱা ঠাই আছে সো মই পুটিনৰ সহায়ত গোটেইখিনি ফিনিচিং কৰি দিলোঁ তো এতিয়া দেখা পালে এনেকুৱা ধৰণৰ শ্বীট আহে এনেকুৱা ধৰণৰ প্লাইউডৰ মই শ্বীট আনিছিলোঁ সো ইয়াতে লগাম আৰু ইয়াৰ কাৰণে দেখাত বহুত ধুনীয়া লাগিব আৰু এতিয়া প্লাইউডৰ শ্বীটখনো মই জোখ মাখ দি এতিয়া ধুনীয়াকৈ স্পীকাৰৰ জোখত কাটি লৈছোঁ ইয়াত দেখিবলৈ পাইছে কি ধুনীয়াকৈ কাটি গৈছে আৰু ইয়াতেও একেবাৰে পাৰফেক্ট ফিটিং হৈ গৈছে সো আমাৰ মেইন কাম হ'ল এতিয়া দেখা পাইছে আপোনালোকে পিছফালে যিটো আছিলে ইয়াতে হ'ব বেছ পৰ্ট এইটো চাওক বেছ পৰ্ট হ'ল এইটো কভাৰ আৰু এক্সট্ৰা এইটো ৰিমুভেল খুলিব পাৰি আৰু ইয়াতে চাওক কানেক্টৰো মই লগাই দিলোঁ ইয়াৰ দ্বাৰাই আমাৰ কানেক্ট হ'ব আৰু এই আইডিয়াটো কেনেকুৱা লাগিছে মোক কমেণ্ট কৰি জনাব এই কানেক্টৰৰ সহায়ত ইয়াতে আৰু বেলেগ ঝামেলা নাই আৰু এক্সট্ৰাকৈ তার ৰখা নাই বাছ কানেক্টৰৰ লগত লগাই দিয়ক আৰু গান বজাব তো এতিয়া চাওক অলমষ্ট গোটেইখিনি কাম কমপ্লিট জাষ্ট লেমিনেশ্যন চাওক লেমিনেশ্যন পেপাৰ বহুত চিপ হয় এনেকুৱা ধৰণৰ লেমিনেশ্যন 200 টকাতে বহুত পোৱা যায় তো এনেকুৱা ধৰণৰ 5-6টা বক্স আপোনালোকে বনাব পাৰিব এনেকুৱা ধৰণৰ লেমিনেশ্যন পেপাৰ দি 5-6টা বেছিয়ে পাব চাগে 10টামান সো লেমিনেশ্যন পেপাৰ মাত্ৰ 200 টকাত কিনিছিলোঁ মই ফ্লিপকাৰ্টৰ পৰা সো তাৰো মই ডিছক্ৰিপশ্যনত লিংক দি দিম আপোনালোকে এবাৰ চেক আউট কৰি ল'ব সো চাওক এনেকৈ বহুত ইজিলি লেমিনেশ্যন পেপাৰটো লগাই দিব পাৰিব আৰু এই লেমিনেশ্যন পেপাৰৰ কাৰণে আমাৰ স্পীকাৰটোৰ লুক একেবাৰে আমেজিং হৈছে চাওক যেতিয়া ফাইনেল হ'ব মানে এতিয়াই গম পাইছে অলমষ্ট আপোনালোকে গমেই পাইছে কি ধুনীয়া দেখাত হৈছে স্পীকাৰটো আৰু এইটো চাওক আমাৰ বেছ পৰ্টত এনেকুৱা ধৰণৰ এটা কভাৰ লগোৱা হৈছে আৰু ইয়াতে গোটেইখিনি কানেকশ্যন স্পীকাৰ কানেকশ্যন বহুত ইজি আপোনালোকে গমে পায় প্লাছ প্লাছ মাইনাছ মাইনাছ এনেকৈ চল্ডাৰিং কৰি দিলে হ'ল আৰু কানেক্টৰৰ লগত এনেকৈ লগাই দি মই জাষ্ট চিম্পলি এইটো আমাৰ কাভাৰটো দুটা স্ক্ৰু লগাই দিম বা আপোনালোকে 4টাও লগাব পাৰে আৰু ইয়াতে ডাবল টেপ ইউজ কৰিছোঁ এয়াৰ লিকেজ নহয় কাৰণে এতিয়া চাওক কি দেখাত ধুনীয়া হৈছে চাওক কিমান ইজিলি ইমান ফিনিচিং হৈ গ'ল আমাৰ স্পীকাৰটো তো দেখা পাইছে পিছফালে এইটো হ'ল বেছ পৰ্ট ইয়াতে দি মানে এয়াৰ পাছ হয় আৰু তলত দুটা কানেক্টৰ আছে তো এইটো অলপ ফিনিচিং হোৱা নাই বাৰু তো যি কি নহওক চলি যাব পিছফালৰ বস্তু তো প্ৰথম আপোনালোকে ফ্ৰণ্ট লুকটো চাওক কিমান ধুনীয়া হৈছে এতিয়া বলক আমি টেষ্ট কৰি চাওঁ যে ইয়াৰ সাউণ্ড কোৱালিটি কেনেকুৱা আৰু ইয়াৰ কাৰণে আপোনালোকে ভাল কোৱালিটিৰ ইয়াৰফোন ইউজ কৰিব তেতিয়াহ'লে সাউণ্ড কোৱালিটিটো আপোনালোকে ভালকৈ বুজি পাব